Hello friends, 22 January DHS grade 4 exam, anhate 12 February DHS grade 3 exam. Hey, hetuke common class 3 bare bare repeat hoi thoka prashna uttore hoite apunalokoloi loi ahisu. Apunaloke common class 1 aru common class 2 links descriptionot pabo. Jehetu saute saute porikha ahie pale, apunaloke kiman oddhayon korise nejanu, kintu apunaloke jodi amar ei video sai kisu porimane hole oddhayon korar dore hobo. DHS grade 3 aru grade 4 hokolure babe apunaloke ei video sabo pare. To friends, video ti arambho korar agote eta horu request korim jodi he etiao apunaloke আমার চ্যানেলটি সাবস্ক্রাইব করা নাই অনুগ্রহ করে সাবস্ক্রাইব করে লব তেতিয়া উৎসাহিত হম এনেদরে আপোনালোকক ভিডিও দি থাকিবলৈ তো আপোনালোকলৈ প্রথমটো প্রশ্ন পৃথিবীর বৃহত্তম দেশ অপশন এ আছে আমেরিকা অপশন বি আছে রাশিয়া অপশন সি আছে চীন অপশন ডি আছে ব্রাজিল তো আপোনালোকে বহিয়া রূপে নুলিয়াই নোট করে যাব ইয়ারে শুদ্ধ অপশনটো হব রাশিয়া পৃথিবীর বৃহত্তম দেশ হল রাশিয়া পৃথিবীর আটাইতকৈ জনসংখ্যা থকা দেশ হল চীন ইয়াৰ পিছতে বন্ধুসকল দুই নম্বৰ প্ৰশ্ন প্ৰথম অলিম্পিক ক'ত হৈছিল অপচন এ আছে গ্ৰীচ অপচন বি আছে জাৰ্মানী অপচন চি আছে লণ্ডন অপচন ডি আছে চীন তো ইয়াৰে শুদ্ধ অপচন হ'ল এ প্ৰথম অলিম্পিক গ্ৰীচত হৈছিল ইয়াৰ পিছতে তিনি নম্বৰ প্ৰশ্নটো ভুল আছে যিহেতু চাৰি নম্বৰ প্ৰশ্নলৈকে যাম আমি ছুইজাৰলেণ্ডৰ মুদ্ৰা কি অপচন এ আছে পাউণ্ড অপচন বি আছে ৰুৱেল অপচন চি আছে পেচ অপচন ডি আছে এটাও নহয় তো ইয়াৰে যিকেইটা আছে এইকেইটা নহয় ছুইজাৰলেণ্ডৰ মুদ্ৰা অপচন ডিটো শুদ্ধ হ'ব এটাও নহয় কিন্তু বন্ধুসকল ছুইজাৰলেণ্ডৰ মুদ্ৰাক ছুইচ ফ্ৰেংক বুলি কোৱা হয় ইয়াৰ পিছতে পাঁচ নম্বৰ প্ৰশ্ন বেলজিয়ামৰ ৰাজধানী কি অপচন এ খেণ্ট অপচন বি ব্ৰুকছ অপচন চি ব্ৰুছেলছ অপচন ডি এটাও নহয় তো ইয়াৰে শুদ্ধ অপচনটো হ'ল চি ব্ৰুছেলছ বেলজিয়ামৰ ৰাজধানী কি ব্ৰুছেলছ ইংৰাজীত ব্ৰুছেলছ হ'ব ছয় নম্বৰ প্ৰশ্ন বন্ধুসকল নীল নদীৰ দৈৰ্ঘ্য নীল নদীৰ দৈৰ্ঘ্য অপচন এটোৱে শুদ্ধ হয় 6650 সাত নম্বৰ প্ৰশ্ন ৰাজস্থানৰ কোনখন মহানগৰক চিটি অফ ছেভেন গেটছ বুলি কোৱা হয় অপচন এত আছে জয়সলমাৰ অপচন বিত আছে জয়পুৰ অপচন চিত আছে যোধপুৰ অপচন ডিত আছে এটাও নহয় তো যোধপুৰটো শুদ্ধ হয় ৰাজস্থানৰ যোধপুৰ মহানগৰক চিটি অফ ছেভেন গেটছ বুলি কোৱা হয় এইখিনিতে জনাব বিচাৰিছোঁ আমি বহু কষ্টৰে চন 2000ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন পৰীক্ষাত ৰিপিট হৈ থকা কিছুমান কুৱেশ্যন আমি ছিলেক্ট কৰিছোঁ পুৰণি প্ৰশ্ন কাকতৰ পৰা তাৰে ওপৰত ইতিমধ্যে আমি PDF প্ৰস্তুত কৰিছোঁ ছ'চিয়েল ছায়েন্সৰ এটা ভাগ আছে ইণ্ডিয়ান পলিটি ছিলেবাছ মতে 105 টকা দাম DHSৰ বাবে বিশেষকৈ স্পেচিয়েলি এই PDFখিনি হয় আপোনালোকে কমন পাব ইয়াৰ পৰা সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান GK আছে দাম 101 টকা হয় কাৰেণ্ট এফেয়াৰ্ছ আছে মাথো 49 ৰুপিজ হয় ইয়াৰ পিছতে বিজ্ঞান আছে 65 ৰুপিজ হয় অনলি আছাম GK আছে 45 ৰুপিজ হয় অনলি তো আপোনালোকে এই PDFখিনি DHSৰ গ্ৰেড 3 বা গ্ৰেড 4 দুয়োটা এক্সামৰ বাবে ল'ব লৈ আপোনালোকে অধ্যয়ন কৰক তাৰপিছত আপোনালোকে এক্সামত চাব ইয়াৰ পৰা যথেষ্টখিনি আহিব তো ল'বলৈ 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব এই হোৱাটছআপ নাম্বাৰতে গুগল পে' ফোনপে' পে'টিএম তিনিটা অপশ্যন আছে আপোনালোকে যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি হোৱাটছআপ এইটো নাম্বাৰতে স্ক্ৰীনশ্বট দিব লাগিব তাৰপিছত আপোনালোকক হোৱাটছআপতে এই পাঁচটা মূল্যৱান পুৰণি প্ৰশ্ন কাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা PDF চেণ্ড কৰি দিয়া হ'ব আঠ নম্বৰ প্ৰশ্ন অল গংগা বুলি কোৱা হয় অপচন এ দামোদৰ অপচন বি গু দামোদৰ অপচন চি ভাগীৰথী অপচন ডি কুচি নদী তো ইয়াৰে অপচন বিটো শুদ্ধ হয় অল গংগা বুলি কোৱা হয় গু দামোদৰক ফ্ৰেণ্ডছ এতিয়া আঠ নম্বৰ প্ৰশ্ন ডুৰেণ্ট লাইন কোন দুখন দেশৰ মাজৰ সীমা অপচন এ ভাৰত আৰু পাকিস্তান অপচন বি পাকিস্তান আৰু আফগানিস্তান অপচন চি ভাৰত আৰু বাংলাদেশ অপচন ডি ভাৰত আৰু চীন তো ইয়াৰে শুদ্ধ অপচনটো হ'ল বি পাকিস্তান আৰু আফগানিস্তান ডুৰেণ্ট লাইন কোন দুখন দেশৰ সীমা পাকিস্তান আৰু আফগানিস্তান দহ নম্বৰ প্ৰশ্ন গোলাপ কোন দেশৰ ৰাষ্ট্ৰীয় চিহ্ন অপচন এ ইৰাণ অপচন বি আৰৱ অপচন চি ইটালী অপচন ডি আফগানিস্তান তো ইয়াৰে শুদ্ধ অপচনটো হ'ল এ গোলাপ ইৰাণ দেশৰ ৰাষ্ট্ৰীয় চিহ্ন এঘাৰ নম্বৰ প্ৰশ্ন সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি অপচন এ বুধ অপচন বি শুক্ৰ অপচন চি ইউৰেনাছ অপচন ডি হ'ল বৃহস্পতি তো ইয়াৰে শুদ্ধ অপচনটো হ'ল সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ বৃহস্পতি বন্ধু বান্ধৱীসকল অপচন ডি
12 নম্বৰ প্ৰশ্ন আপোনালোকলৈ অজন স্তৰত ক্ষতি কৰা গেছ অপচন এত আছে CO2 অপচন বিত আছে CFC অপচন চিত আছে C3 অপচন ডিত আছে এটাও নহয় তো ইয়াৰে শুদ্ধ অপচনটো হ'ল অজন স্তৰত ক্ষতি কৰা গেছ CFC ক্লৰ'ফ্লৰ'কাৰ্বনৰ গঠনটো এনেকুৱা হয় বন্ধু বান্ধৱীসকল 13 নম্বৰ প্ৰশ্ন কোনখন ৰাজ্যত 2007 চনত 33তম 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া আয়োজন কৰিছিল অপচন এ অসম অপচন বি ঝাৰখণ্ড অপচন চি অন্ধ্ৰপ্ৰদেশ অপচন ডি মণিপুৰ ইয়াৰে অপচন এটো শুদ্ধ হয় অসমত 2007 চনত 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া আয়োজন কৰা হৈছিল 14 নম্বৰ প্ৰশ্ন ৰাজ্যপালক কোনে নিযুক্তি দিয়ে অপচন এ প্ৰধানমন্ত্ৰী অপচন বি ৰাষ্ট্ৰপতি অপচন চি উপৰাষ্ট্ৰপতি অপচন ডি ৰাজ্যসভাৰ সদস্য অপচন বিটো শুদ্ধ হয় ৰাজ্যপালক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে 15 নম্বৰ প্ৰশ্ন আপোনালোকলৈ বাপু বুলি কাক কোৱা হয় জৱাহৰলাল নেহৰু অপচন বি মহাত্মা গান্ধী অপচন চি ৰাজেন্দ্ৰ প্ৰসাদ অপচন ডি এটাও নহয় এইটো সকলোৱে নিশ্চয় জানে বাপু বুলি মহাত্মা গান্ধীক কোৱা হয় তো ফ্ৰেণ্ডছ 16 নম্বৰ প্ৰশ্ন হ'ল ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন চমুকৈ WTOৰ মুখ্য কাৰ্যালয় অপচন এ জেনিভা অপচন বি পেৰিছ অপচন চি নিউয়ৰ্ক অপচন ডি এটাও নহয় ইয়াৰে শুদ্ধ অপচন হ'ল এ ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন চমুকৈ WTOৰ মুখ্য কাৰ্যালয় জেনিভাত আছে 17 নম্বৰ প্ৰশ্ন যিটো গ্ৰেড 3ৰ বাবে বেছি ইম্পৰ্টেণ্ট হয় কম্পিউটাৰৰ মগজ বুলি কাক কোৱা হয় অপচন এত আছে মনিটৰ অপচন বিত আছে কীবোৰ্ড অপচন চিত আছে মাউচ অপচন ডিত আছে CPU তো অপচন ডিটো শুদ্ধ হয় বন্ধুসকল কম্পিউটাৰৰ মগজ বুলি CPUক কোৱা হয় 18 নম্বৰ প্ৰশ্ন টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল অপচন এ গ্ৰহাম বেল অপচন বি এডিছন অপচন চি ৱাল্টাৰ হাৰ্ণ অপচন ডি এটাও নহয় তো ইয়াৰে শুদ্ধ অপচনটো হ'ল গ্ৰহাম বেল টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল গ্ৰহাম বেলে ইয়াৰ পিছতে 19 নম্বৰ প্ৰশ্ন হিন্দী দিৱস কোন তাৰিখে পালন কৰা হয় এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন কিন্তু গ্ৰেড ফ'ৰৰ বাবে 14 ছেপ্টেম্বৰ 18 ছেপ্টেম্বৰ 21 ছেপ্টেম্বৰ এটাও নহয় তো হিন্দী দিৱস অপচন এ হয় 14 ছেপ্টেম্বৰত পালন কৰা হয় ইয়াৰ পিছতে বন্ধুসকল 20 নম্বৰ প্ৰশ্নটো আপোনালোকলৈ আপোনালোকে উত্তৰটো দিব যিসকলে ভিডিঅ'টি শেষ কৰি চাইছে মই উত্তৰটো পালে নিশ্চয় গম পাম উত্তৰ ভুল হওক বা শুদ্ধ হওক আপোনালোকে উত্তৰটো দিব মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম মহিলাগৰাকী আপোনালোক সকলোৰে পৰা উত্তৰটি কমেণ্টত আশা কৰিলোঁ বন্ধু বান্ধৱীসকল তো আপোনালোকৰ লগত আজি মই অতি গুৰুত্বপূৰ্ণ বাৰে বাৰে ৰিপিট হৈ থকা টোটেল 20টা প্ৰশ্ন উত্তৰ আলোচনা কৰিলোঁ বন্ধু বান্ধৱীসকল আপোনালোকে সকলোৱে এইখিনি নোট কৰি ল'ব অতি সহজতে এই কম সময়ত কমকৈ অধ্যয়ন কৰিও আপোনালোকে পাছ হ'বলৈ আমাৰ এই কমন PDFখিনি লৈ ল'ব নাপাহৰিব ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰটো পাব তো আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ